মই অভিজিত আছে সকলোকে স্বাগতম জনাইছো। মাত্ৰ আৰু পাঁচ মিনিট বাকী আছে। পাঁচ মিনিট সময়ৰ পিছতেই গংগাত উটুৱাই দিয়া হ'ব ভাৰতৰ অলিম্পিক বিজয়ী যিসকল মেডেল, সেইসমূহ মেডেল গংগাত উটুৱাই দিব আৰু হৰিদ্বাৰত উটুৱাই দিয়া হ'ব মেডেল। কাৰণ ভাৰতৰ মল্লযুঁজাৰুসকলে যৌন নিৰ্যাতনৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আহিছে আৰু তেওঁলোকৰ যি প্ৰতিবাদ, সেই প্ৰতিবাদ কোনো পধ্যে মানা নাই চৰকাৰে, যাৰ কাৰণে মল্লযুঁজাৰুসকলে তেওঁলোকে সিদ্ধান্ত লৈছে যে গংগাত উটুৱাই দিয়া হ'ব তেওঁলোকৰ মেডেল। এই মুহূৰ্তত ফুল প্লেট ব্ৰেকিঙৰ জৰিয়তে লৈ আহিছে খবৰ। ভাৰত গৌৰৱৰ প্ৰতিবাদ অব্যাহত। বিনেশ ফগাত, চাকচি মালিক, বজৰং পুনিয়া হৰিদ্বাৰত উপস্থিত হ'ব কিছু সময়ৰ পিছতেই। দেশৰ হৈ মল্লযুঁজত লাভ কৰা মেডেল উটুৱাই দিব গংগাত। এমাহ ধৰি দিল্লীত প্ৰতিবাদত বহি আছিল দেশৰ আগশাৰী মল্লযুঁজাৰুসকল। ডাব্লিউ এফ আইৰ সভাপতি তথা বিজেপিৰ সাংসদ ব্ৰিজভূষণ চৰণ সিঙৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ আনিছিল আৰু সেই যি অভিযোগ, সেই অভিযোগ কোনো পধ্যে আচলতে মনা নাই চৰকাৰে। কেইবাবাৰো আচলতে কমিটি গঠন কৰি দিয়া হৈছিল, সেই কমিটিৰ গঠন কৰি দিয়া যি ফলাফল, সেই ফলাফলো শূন্য। আৰু এক প্ৰকাৰে দেশৰ হৈ যিসকলে গৌৰৱ কঢ়িয়াই আনিছিল সেইসকল মল্লযুঁজাৰুৰ পক্ষত আজি কোনো থিয় দিয়া নাই। তেওঁলোকে দিল্লীত, নতুন দিল্লীত অনাহাৰে অনিদ্ৰাই তেওঁলোকে পাৰ কৰিছে দিন। তেওঁলোকে তেওঁলোকৰ যি দাবী, সেই দাবী বিগত এমাহ ধৰি তেওঁলোকে ৰাখিছিল, যন্তৰ মন্তৰ তেওঁলোকে প্ৰতিবাদ কৰিছিল এক প্ৰকাৰৰ। আৰু সেই যি প্ৰতিবাদ, সেই প্ৰতিবাদত যি ভয়ংকৰ ৰূপ যোৱাকালি দিনটোত দেখা গৈছিল, যোৱাকালি দিনটোত যি সময়ত নতুন সংসদ ভৱন আচলতে উদ্বোধন কৰা হৈছিল, সেই সময়তে সংসদ ভৱন অভিমুখে তেওঁলোকে ৰাওনা হৈছিল আৰু সেই সময়তে মল্লযুঁজাৰুসকলৰ সৈতে দিল্লী আৰক্ষীৰ যি সংঘাত, এই সংঘাতৰ যি বাস্তৱ ছবি, এই ছবি চালে আচলতে বহু কথা স্পষ্ট হয় আৰু বহু কথা পোহৰলৈ আহে যে দেশৰ হৈ যিসকল খেলুৱৈ গৌৰৱ কঢ়িয়াই আনিছিল সেইসকল খেলুৱৈৰ ওপৰত আজি যিদৰে আচলতে অত্যাচাৰ দেখা গৈছে, এইসমূহ বিষয়ক লৈ কিন্তু যথেষ্ট দেশজুৰি প্ৰতিক্ৰিয়া, ক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত আছে। আৰু চাকচি মালিক, বজৰং পুনিয়াকে আদি কৰি বিনেশ ফগাতৰ যি প্ৰতিবাদ, সেই প্ৰতিবাদ এতিয়া দেখা গৈছে যে তেওঁলোকে নিজে সিদ্ধান্ত লৈছে যে তেওঁলোকৰ যি মেডেল, অলিম্পিকৰ যি বিজয়ী যি মেডেল, সেই মেডেল ভাৰতৰ হৈ তেওঁলোকে যি গৌৰৱ কঢ়িয়াই আনিছিল সেইসমূহ মেডেল তেওঁলোকে গংগাত পাঁচ মিনিট পিছতে, কিছু সময়ৰ পিছতে তেওঁলোকে উপস্থিত হ'ব হৰিদ্বাৰত। আৰু তেওঁলোকে এই মুহূৰ্তত মই যদি কিছু সম্ভৱ হয়, মই আমাৰ যি ফুল প্লেট, সেই ফুল প্লেটৰ মাধ্যমেৰে মই কিছু ভিজুৱেল দেখুৱাই ল'ব খুজিছোঁ। এয়া চাকচি মালিক, চাকচি মালিকে নিজৰ যি মেডেল, সেই মেডেল তেওঁ এইদৰে বেগত ভৰাইছে আৰু অলিম্পিকত যিদৰে তেওঁলোকে মেডেল লাভ কৰিছিল সেইসমূহ মেডেল এই মুহূৰ্তত তেওঁ এয়া বেগত ভৰাই দিছে আৰু সেই মেডেলসমূহ তেওঁ বেগত ভৰাইছে আৰু বেগত মেডেল ভৰাই হৰিদ্বাৰ অভিমুখে ৰাওনা হৈছে। হৰিদ্বাৰত গৈ এই বেগত ভৰোৱা যিসমূহ মেডেল, সেইসমূহ মেডেল তেওঁ গংগাত উটুৱাই দিব। ইয়াৰ লগতে বিনেশ ফগাত, বজৰং পুনিয়াকে আদি কৰি আটাইকেইগৰাকী খেলুৱৈ গৈ হৰিদ্বাৰত মাত্ৰ পাঁচ মিনিট পিছতে তেওঁলোকে গৈ উপস্থিত হ'ব আৰু তেওঁলোকে এইদৰে নিজৰ দেশৰ হৈ গৌৰৱ অৰ্জন কৰা যিসমূহ মেডেল, সেইসমূহ মেডেল তেওঁলোকে গংগাত উটুৱাই দিব। আৰু অলিম্পিক যিসকল মল্লযুঁজাৰুৰ যি প্ৰতিবাদ, সেই প্ৰতিবাদৰ যি ভয়ংকৰ ৰূপ সেয়া দেখা গৈছে আৰু তেওঁলোকে নিজৰ বাবে সিদ্ধান্ত কৰিছে যে এইদৰে চাওক ভাৰতৰ গৌৰৱ চাকচি মালিক। চাকচি মালিকে ভাৰতৰ যি গৌৰৱ, সেই গৌৰৱ, ভাৰতৰ যি ধজ্জা তেওঁ উৰুৱাইছিল, কিন্তু এইগৰাকী খেলুৱৈ বা ইয়াৰ লগতে কেইবাগৰাকী খেলুৱৈৰ যি অভিযোগ, যে ব্ৰিজভূষণ চৰণ সিঙৰ বিৰুদ্ধে যি অভিযোগ যে তেওঁলোকৰ সৈতে যৌন নিৰ্যাতনৰ অভিযোগ বা তেওঁলোকৰ সৈতে যৌন নিৰ্যাতন চলাইছিল ভাৰতীয় মল্লযুঁজাৰু সন্থাৰ সভাপতিগৰাকী, কিন্তু কোনো ধৰণৰ যি ফলাফল, সেই ফলাফল দেখা যোৱা নাই। অভিযোগৰ পিছতো মুকলিকৈ ঘূৰি আছে সাংসদগৰাকী। ইয়াৰ লগতে সাংসদগৰাকীৰ যি বিতৰ্ক, সেই কেইবাগৰাকী তেওঁ কেইবাটাও তেওঁ বিতৰ্ক কৰিছে, কিন্তু ইয়াৰ লগতে মই অন স্ক্ৰীন, এয়া ফুল প্লেটৰ অন স্ক্ৰীন মই দেখুৱাইছোঁ যে প্ৰতিবাদ যিহেতু অব্যাহত আছে, এয়া হৈছে প্ৰতিবাদৰ দৃশ্য। ঠিক একেদৰে চাকচি মালিকে এই মুহূৰ্তত নিজৰ ঘৰৰ পৰা তেওঁৰ যি অলিম্পিক বিজয়ৰ যিসমূহ মেডেল, এইসমূহ মেডেল তেওঁ বেগত ভৰাইছে আৰু বেগত ভৰাই এই কিছু সময়ৰ পিছতে হৰিদ্বাৰ অভিমুখে ৰাওনা হ'ব। মই এইসমূহ দৃশ্য দেখুৱাই ল'ব খুজিছোঁ আৰু ইয়াৰ লগতে তেওঁলোকৰ যি ভাষ্য, সেই ভাষ্য মই এই মুহূৰ্তত ফুল প্লেটৰ জৰিয়তে মই দেখুৱাম। কাৰণ এফালে চাকচি মালিকে মেডেলসমূহ ভৰাইছে, আনফালে এয়া বিনেশ ফগাত, বজৰং পুনিয়াকে আদি কৰি সংগীতা পুনিয়া কেইবাগৰাকী খেলুৱৈ, আগশাৰীৰ খেলুৱৈ এই মুহূৰ্তত আছে। তেওঁলোকৰ ভাষ্য মই এই মুহূৰ্তত জনাম যে কিছু সময়ৰ পাছতে তেওঁলোকে গৈ হৰিদ্বাৰত উপস্থিত হ'ব। মই পোনে পোনে তেওঁলোকৰ ভাষ্য এই মুহূৰ্তত মই দেখুৱাব বিচাৰিছোঁ। দেখি
হৈছে বজৰং পুনিয়া, বিনেশ ফোগেট আৰু সাক্ষী মালিক এই খেলুৱৈসকলে এই মুহূৰ্তত দেখা গৈছে যে এয়া যন্তৰ মন্তৰৰ যি সময়ত প্ৰতিবাদ কৰিছিল সেই সময়ৰ এয়া প্ৰতিবাদৰ দৃশ্য। ঠিক একেদৰে তেওঁলোকে এই মুহূৰ্তত হৰিদ্বাৰ অভিমুখে ৰাওনা হৈছে, গতিকে হৰিদ্বাৰত গৈ গংগাত উটুৱাই দিয়া হ'ব তেওঁলোকৰ সেই মেডেল আৰু ভাৰতৰ হৈ গৌৰৱ অৰ্জন কৰা যিসমূহ মেডেল সেইসমূহ মেডেল তেওঁলোকে এই মুহূৰ্তত গংগাত উটুৱাই দিবৰ কিছু সময়ৰ পিছতেই হৰিদ্বাৰত গৈ তেওঁলোকে উপস্থিত হ'ব। এই মুহূৰ্তত টুইণ্ডছৰ জৰিয়তে মই ভিজুৱেলখিনি একাধিকমে দেখুৱাই গৈছোঁ। মই পি চি এ টীমক অনুৰোধ জনাম, যদিহে কিছু সম্ভৱ হয় টু ইণ্ডছৰ জৰিয়তে এইসমূহ দৃশ্য মই দেখুৱাবলৈ। এয়া সাক্ষী মালিক, সাক্ষী মালিকে এইদৰে নিজৰ যি অলিম্পিকৰ বিজয় লাভ কৰা যি মেডেল, ভাৰতৰ হৈ গৌৰৱ লাভ কৰা যিসমূহ মেডেল, সেই মেডেলসমূহ চাওক কিদৰে বেগত ভৰাই দিছে আৰু বেগত ভৰাই এইদৰে হৰিদ্বাৰ অভিমুখে ৰাওনা হৈছে। আৰু ভাৰতৰ মল্লযুঁজাৰুসকলৰ যি প্ৰতিবাদ, সেই প্ৰতিবাদ সমগ্ৰ দেশজুৰি অব্যাহত আছে। দিল্লীত যন্তৰ মন্তৰত প্ৰতিবাদ কৰিছিল, ইয়াৰ পাছত তেওঁলোকে আজি সিদ্ধান্ত লৈছে যে গংগাত এইদৰে নিজে ভাৰতৰ হৈ গৌৰৱ লাভ কৰা যিসমূহ মেডেল, এইসমূহ মেডেল তেওঁলোকে গংগাত উটুৱাই দিব। মই টাইম এইটৰ জৰিয়তে মই সেইসমূহ দৃশ্য দেখুৱাইছোঁ। ইয়াৰ লগতে টু ইণ্ডছত মই দৃশ্য দেখুৱাম। তেওঁলোকে নিজৰ মেডেলসমূহ ভৰাই দিছে বেগত, কিছু সময়ৰ পিছতে তেওঁলোকে হৰিদ্বাৰত গৈ উপস্থিত হ'ব আৰু হৰিদ্বাৰত গৈ উপস্থিত হৈ গংগাত উটুৱাই দিব তেওঁলোকৰ মেডেল। বিনেশ ফোগাট, সাক্ষী মালিক, বজৰং পুনিয়া হৰিদ্বাৰত উপস্থিত হ'ব 6 বজাত। আৰু এই মুহূৰ্তত যদি মই কিছু সম্ভৱ হয় বজৰং পুনিয়া, সাক্ষী মালিক আৰু বিনেশ ফোগাটৰ যি ভাষ্য সেই ভাষ্য মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ লগতে যিগৰাকী ভাৰতীয় মল্লযুঁজাৰু আচলতে তেওঁলোকৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল তেওঁৰো মই দৃশ্য দেখুৱাম, কিন্তু এই মুহূৰ্তত মই সেই দৃশ্য দেখুৱাই লৈছোঁ। বিনেশ ফোগাট, সাক্ষী মালিকৰ কিছু ভাষ্য মই এই মুহূৰ্তত আগবঢ়াইছোঁ। ভাৰত মে